Hi guys, welcome to my channel. Ki khobor? Akha koru bhale ase. Aru jodi mor channel tot apnaloke notun tenhole please subscribe kori dibo. Ami aji bonam gahori mangkho, bagas aru otengar logot. Prothomote moi yate mangkho khini enekoi boil kori loisu aru otenga kati loisu aru ebati fermented bamboo shoot loi loisu aru yate ketaman pyaaz kati loisu aru eta bhut jolokia aru nohoror paste. Aru ei recipe tu banabor karone amak tel ekebare dorkari nai karon gahari mangkhor porai jotheshtokhini tel ulai pore aru thuniya koi enekoi bina telot fry kori lobo aru iar pasot moi katilua pyaaz khini enekoi di dim mangkhokhinir porai jotheshtokhini tel ulai porise ekhinire thuniya koi fry kori lobo pare thuniya koi fry hobo dibo ইয়াৰ পাছত মই দিম নহৰু পেষ্ট খিনি দি দি ধুনিয়া কৈ এনেকৈ হেটাৰে লৰাই ধুনিয়া কৈ ফ্রাই কৰি লব আৰু ইয়াৰ পাছত মই দি দিম হালধিৰ পাউডাৰ ইয়াতে মই এসামোছ হালধিৰ পাউডাৰ দি দিছো আপোনাৰ মাংখখিনিৰ পৰিমাণটো চাই দি দিব আৰু ইয়াৰ পাছত দিম নিমখ এয়া মই নিমখ দি দিছো নিমখটো হোৱাত অনুহৰি দিব আৰু মই অলরেডি বইল কৰোতে মাংখখিনি বইল কৰোতে নিমখ দি দিছিলু হে কাৰণে ইয়াতে মই অলপ কম কৰে দিছো এনে কৈ ধুনিয়া কৈ ফ্রাই কৰি লব এনে কৈ ধুনিয়া কৈ ফ্রাই কৰি লোৱাৰ পাছত ইয়াৰ পাছত মই দি দিম বেম্পজুত বাগাসখিনি এনে কৈ দি দিব এনে কৈ দি ধুনিয়া কৈ ফ্রাই কৰি লব এনে কৈ অলপ হেটাৰে লৰাই মেলি অলপ সময় ফ্রাই হ'ব দিব তাৰ পাছত মই দি দিম ঔটেঙা মই ইয়াতে কাটি লোৱা ঔটেঙা ৰেডি কৰি থৈছিলু ইয়াতে মই ঔটেঙাখিনি দি দিম এয়া মই ঔটেঙাখিনি দি দিছো এয়া দি ধুনিয়া কৈ হেটাৰে লৰাই অলপ সময় ফ্রাই কৰি লব অলপ সময় ফ্রাই কৰি লৈ আপোনালোকে ঢাকন দি থৈ দিব ঢাকন দি ধুনিয়া কৈ অলপ ফ্রাই হ'ব দিব অলপ লো ফ্লেমত ৰাখিব পাৰিলে লো ফ্লেমত ৰাখি ধুনিয়া কৈ অলপ সময় ফ্রাই হ'ব দিব তাৰ পাছত অলপ সময়ৰ পাছত এয়া মোৰ মাংখ ফ্রাই হৈ আছে এয়া হেটাৰে এনেকৈ লৰাই লব ধুনিয়া কৈ এনেকৈ লৰাই দিব এয়া হিজি গৈছে দেখিব পাৰিছে আপোনালোকে ধুনিয়া কৈ হিজি গৈছে প্ৰায়খিনি ইয়াৰ পাছত মই দি দিম ভুজ জলকিয়া আপোনালোকে যি কোনো জলকিয়া দিব পাৰে ইয়াতে মই এটা ভুজ জলকিয়া দি দিছো যোনখিনি বহুতেই জলা আৰু তাৰ পাছত মই দিম পানী আপুনি আপোনাৰ সবজিৰ পৰিমাণটো চাই পিনি পানীখিনি দিব পাৰে ইয়াতে মই দুবাতি পানী দি দিছো মোৰ সবজিৰ পৰিমাণটো চাই মই দুই বাতি পানী দি দিছো আৰু ইয়াৰ পাছত 5 মিনিটৰ বাবে ঢাকন দি আপোনালোকে থৈ দিব ইয়াতে মই ঢাকন দি দিছো আৰু 5 মিনিট উতলিব দিছো আৰু ধুনিয়াকৈ 5 মিনিটৰ পাছত এয়া ধুনিয়াকৈ উতলি আছে আপোনালোকে চাব পাৰে মোৰ মাংখ প্ৰায়খিনি ৰেডিয়ে হৈ গৈছে ঔটেঙা আৰু বেম্বো সুতখিনি প্ৰায় হিজি গৈছে আৰু ধুনিয়াকৈ ৰেডি হৈয়ে গৈছে ইয়াৰ পাছত মই দিম আদাৰ পাত আৰু এইটো সিজনত অলপ ধনিয়াৰ পাতটো পাবলৈ খুবেই টান বুলিয়ে ক'ব লাগিব সেইবাবে মই ইয়াতে আদাৰ পাত কেইটামান লৈ লৈছোঁ যোনটো নেকি আপোনাৰ আদাৰ ফ্লেভাৰ দিব আদাৰ পাতৰ ফ্লেভাৰ দি দিব এয়া ধুনীয়াকৈ এনেকৈ কাটি লৈ মেলি দি দিছোঁ এনেকৈ দি ধুনীয়াকৈ লৰাই লৈছোঁ আৰু মোটামুটি মোৰ মাংস ৰেডি হৈ গৈছে আপোনালোকে এই ৰেচিপিটো ট্ৰাই কৰি চাব পাৰে আৰু যদি আপোনালোকৰ মোৰ ভিডিঅ'টো চাই ভাল লাগিল তেনেহ'লে প্লিজ লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰি দিব আৰু যদি মোৰ চেনেলটোত আপোনালোকে নতুন হয় তেনেহ'লে প্লিজ প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু বেল আইকনটো ক্লিক কৰিবলৈ নাপাহৰিব থেংক ইউ